প্ৰেম কেৱল এটা শাৰীৰিক সম্পৰ্ক নহয়, প্ৰকৃত প্ৰেমৰ এই পাঁচটা লক্ষণজনক। কোৱা হয় যে সঁচা ভালপোৱা দুৰ্লভ, সহজে পোৱা নাযায়। আজিকালি গঢ় লৈ উঠা বেছিভাগ সম্পৰ্ক কিছু স্বাৰ্থপৰতাৰ সৈতে জড়িত। যদি প্ৰেম সঁচা হয়, সংগীসকলৰ মাজত কেতিয়াও পৃথকীকৰণ হ'ব নোৱাৰে। মানুহে প্ৰকৃত প্ৰেমৰ বাবে লাইলা মজনু, হিৰি ফাৰহাদৰ উদাহৰণ দিয়ে, কিন্তু কাহিনী আৰু বাস্তৱ জীৱনৰ মাজত যথেষ্ট পাৰ্থক্য আছে। বেছিভাগ মানুহ তেওঁলোকৰ সংগীয়ে তেওঁলোকক সঁচাকৈয়ে ভাল পায় নে নাপায় তাক লৈ বিভ্ৰান্ত। বহু সময়ত তেওঁলোকৰ সংগীৰ আচৰণ সম্পৰ্কে সন্দেহ থাকে। দৰাচলতে আজিকালি বেছিভাগ সম্পৰ্ক কোনো উদ্দেশ্যৰ বাবে গঢ় লৈ উঠে। বহু ক্ষেত্ৰত এই উদ্দেশ্য হৈছে শাৰীৰিক সুখ পোৱা। এনে সম্পৰ্কত এটা সময়ৰ পিছত বিৰক্তি আহে আৰু তাৰ পিছত সেইবোৰ এক বোজা হৈ পৰে। কিন্তু নিজৰ সংগীক সঁচাকৈয়ে ভাল পোৱা মানুহৰো এই পৃথিৱীত কোনো অভাৱ নাই। ইয়াক নিস্বাৰ্থ প্ৰেম বুলি ক'ব পাৰি। প্ৰকৃত প্ৰেমৰ কিছুমান লক্ষণ জানি থওঁ আহক। সংগীৰ প্ৰতি সমৰ্পণ। প্ৰকৃত প্ৰেমত সংগীৰ প্ৰতি সম্পূৰ্ণ সমৰ্পণৰ অনুভূতি আছে। যিসকল লোকে সঁচাকৈয়ে ভাল পায়, তেওঁলোকে তেওঁলোকৰ সংগীৰ সুখৰ বাবে যিকোনো কৰিব পাৰে। সঁচা কথাটো হ'ল যে সংগীৰ সুখতেই তেওঁলোকৰ সুখ নিহিত হৈ থাকে। কোনো চৰ্ত নাই। প্ৰকৃত প্ৰেমত কোনো চৰ্ত নাই বা কোনো দাবী নাই। প্ৰকৃত প্ৰেম হৃদয়ৰ গভীৰতাৰ পৰাহে আহে। এক নৈমিত্তিক সম্পৰ্কত সংগীসকলে ইজনে সিজনৰ প্ৰতি প্ৰত্যাশা থাকে। তেওঁলোকে বিচাৰে যে যদি তেওঁলোকে সংগীৰ বাবে কিবা কৰে বা তেওঁক কিবা দিয়ে, তেনেহ'লে সংগীয়ে তাৰ বিনিময়ত একেটা কৰা উচিত। কিন্তু প্ৰকৃত প্ৰেমত এনে নহয়। সংবেদনশীলতা। প্ৰকৃত প্ৰেমত সংগীসকল ইজনে সিজনৰ প্ৰতি অতি সংবেদনশীল। তেওঁলোকে ইজনে সিজনৰ যত্ন লয়। তেওঁলোকে ধ্যান দিয়ে যাতে সংগীজনে তেওঁলোকৰ কোনো আচৰণৰ বাবে মানসিক সমস্যাৰ সন্মুখীন হ'ব নালাগে। তেওঁলোকে সংগীৰ বাবে যিকোনো কাম কৰিবলৈ সাজু আৰু যিকোনো ধৰণৰ সমস্যা ল'ব পাৰে। শাৰীৰিক সম্পৰ্কৰ ওপৰত গুৰুত্ব নিদিব। প্ৰেমৰ সম্পৰ্কত শাৰীৰিক সম্পৰ্ক থকাটো স্বাভাৱিক। কিন্তু যিসকলে নৈমিত্তিক সম্পৰ্ক স্থাপন কৰে, তেওঁলোকে ইয়াৰ ওপৰত অধিক গুৰুত্ব দিয়ে। তেওঁলোকৰ উদ্দেশ্য সংগীৰ ক্ষেত্ৰত যিয়েই নহওক কিয়, সোনকালে শাৰীৰিক সম্পৰ্ক স্থাপন কৰা। এইটো কৰাৰ আঁৰৰ কাৰণটো স্বাৰ্থপৰতাৰে পৰিপূৰ্ণ। তেওঁলোকে ভাবে যে যদি কোনো কাৰণত তেওঁলোকৰ মাজত পৃথকীকৰণ হয়, তেন্তে এই সুযোগ উপলব্ধ নহ'ব। একে সময়তে প্ৰকৃত প্ৰেমিকসকলে ইয়াৰ ওপৰত বিশেষ গুৰুত্ব নিদিয়ে। সকলো কথা আলোচনা কৰা। যিসকলে প্ৰকৃততে ভাল পায়, তেওঁলোকে সংগীৰ সৈতে সকলো কথা ভগাই লয়। কিন্তু যিসকলে এটা নৈমিত্তিক সম্পৰ্ক আছে, তেওঁলোকে তেওঁলোকৰ বহুতো বস্তু লুকুৱাই ৰাখে। কিন্তু প্ৰকৃত প্ৰেমিকসকলে তেওঁলোকৰ সংগীৰ সন্মুখত হৃদয় খুলি ৰাখে আৰু তেওঁলোকৰ দুৰ্বলতাবোৰ ক'বলৈও কুণ্ঠাবোধ নকৰে। এনে প্ৰেমিকসকলৰ বাবে এইটো কোৱা হৈছে যে দুটা শৰীৰ আৰু এটা জীৱন।